অসম চৰকাৰ তৰফৰ পৰা তৃতীয় চতুৰ্থ বৰ্গৰ যি নিযুক্তি প্ৰক্ৰিয়া, এই নিযুক্তি প্ৰক্ৰিয়াৰ ক্ষেত্ৰত এটি ভাল খবৰ শ্বেয়াৰ কৰিবলৈ লৈছোঁ। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আজি অসমৰ বিভিন্ন বিভাগসমূহৰ মুৰব্বীসমূহ, যেনে ৰাজ্যৰ মাননীয় অতিৰিক্ত মুখ্য সচিব আশীষ কুমাৰ ভূটানী, শিক্ষা বিভাগৰ মাননীয় প্ৰধান সচিব শ্ৰী বি কল্যাণ চক্ৰৱৰ্তী, সেৱাৰ মাননীয় অধ্যক্ষ আদিৰ উপস্থিতিত ৰাজ্যৰ চৰকাৰ যি নিযুক্তি আয়োগৰ জ্যেষ্ঠ বিষয়বীয়াসকলৰ সৈতে এখন গুৰুত্বপূৰ্ণ বৈঠকত ৰাজ্যৰ মুখ্যমন্ত্ৰী মিলিত হৈছিল। এই বৈঠকতে এই যি তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি প্ৰক্ৰিয়া, সেই নিযুক্তি প্ৰক্ৰিয়াটো সম্পূৰ্ণৰূপে স্বচ্ছ নিকা পদ্ধতিৰে অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত সকলো প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ কৰাৰ নিৰ্দেশনা প্ৰদান কৰে। কিয়নো এই তৃতীয় চতুৰ্থ বৰ্গৰ যিসমূহ ৰিটাৰ্ণ টেষ্টৰ ৰিজাল্টৰ পিছতেই পৰৱৰ্তী পৰ্যায়ৰ যিসমূহ টেষ্টসমূহ হ'ব, ভাইভাই হওক বা অন্যান্য টেষ্টসমূহ হ'ব, তাৰ ক্ষেত্ৰত যাতে সম্পূৰ্ণ নিকা হয় তাৰ বাবে প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ কৰিবলৈ নিৰ্দেশনা প্ৰদান কৰা হৈছে। গতিকে অতি সোনকালেই এই যি তৃতীয় চতুৰ্থ বৰ্গৰ পদসমূহ নিযুক্তি প্ৰদান কৰা হ'ব। গতিকে আপোনালোকৰ লগত এই ভাল খবৰটো শ্বেয়াৰ কৰিলোঁ। ধন্যবাদ।